ओम शांति। 6 ডিসেম্বর 2021 বর্ষ। বাবাৰ মহাবাক্য। মৰমৰ সন্তানসকল, দানত দিয়া বস্তু কেতিয়াও উভতাই নলবা। উভতাই ললে তেতিয়া আশীৰ্বাদৰ সলনি অভিশাপ পাই যাবা। প্ৰশ্ন, কোনটো নিশ্চয় দৃঢ় হৈ গলে তেতিয়া যিকোনো বিৰোধিতাৰ অর্থাৎ বাধার সম্মুখীন হব পাৰে? উত্তর, যদি নিশ্চয় হৈ যায় যে আমি ভগবানক পালো, তেওঁক স্মরণ করে আমি বিকর্ম বিনাশ কৰিব লাগে, বিশ্বৰ বাদশাহী লব লাগে, তেন্তে সকলোবোৰ বিৰোধিতা সমাপ্ত হৈ যাব, সন্মুখীন হোৱাৰ শক্তি আহি যাব। নিশ্চয়ৰ অভাৱ আছে, সেয়েহে বিবুদ্ধিত পৰে, তেতিয়া জ্ঞান এৰি ভক্তিত লাগি যায়। গীত, তুমি বাকে হমনে তোমাক পাই আমি। ওম শান্তি। এই গীতটি কোনে শুনে? সন্তানসকলে শুনে, তেওঁলোকেই অৰ্থও বুজি পায়। প্ৰজাও যিসকলে শুনে, তেওঁলোকো বিশ্বৰ মালিক হয়। যেনেকৈ ভাৰতবাসীয়ে কয় আমাৰ ভাৰত, তেনেকৈ তাতো যেনেকুৱা ৰজা ৰাণী তেনেকুৱাই প্ৰজা। সকলোৱে বুজে যে বিশ্বৰ মালিক হওঁ। যিদৰে যেতিয়া ইউৰোপবাসী আহিছে তেতিয়া তেওঁলোকেও কৈছিল আমি হিন্দুস্তানৰ মালিক। সেই সময়ত আকৌ হিন্দুস্তানী বুলি নক'ব যে আমি হিন্দুস্তানৰ মালিক, তেওঁলোক গোলাম আছিল। গোটেই বাদশাহী তেওঁলোকৰ হাতত আছিল। আকৌ আমাৰ ৰাজ্য ভাগ্য ৰাৱণে কাঢ়ি নিলে। এতিয়া আমাক নিজৰ ৰাজ্য লাগে, এইখন পৰৰ ৰাজ্য। গায়নো কৰা হয় যে দূৰণি দেশত থাকোঁতা, এতিয়া তোমালোকে নিজৰ ৰাজ্য লৈ আছা। তোমালোকে কাৰো কাৰণে যুদ্ধ নকৰা, নিজৰ কাৰণেই তোমালোকে সকলোবোৰ কৰা। সেই সেনাসকলে যুদ্ধ কৰে নিজৰ ৰাষ্ট্ৰপতি বা প্ৰধানমন্ত্ৰীৰ কাৰণে। গণ্যমান্য ব্যক্তিটো তেওঁলোক হয় নহয় জানো? তেওঁলোকৰ ভাল নিচা থাকে, তথাপিও এতিয়া কয় নহয় যে ভাৰত আমাৰ হয়। কিন্তু ভাৰতবাসীয়ে এইটো গম নাপায় যে এইখন কোনো আমাৰ ৰাজ্য নহয়, এইখন ৰাৱণৰ ৰাজ্য য'ত আমি বাস কৰি আছোঁ। ৰাম ৰাজ্যত এনেকৈ নক'ব যে এইখন পৰৰ ৰাজ্য। এতিয়া ভাৰতত ৰাৱণৰ পুৰা ৰাজত্ব আছে, ৰামৰ ৰাজ্য আছিল, দেৱতাসকলৰ ৰাজ্য আছিল, এতিয়া নাই। তোমালোকে জানা 5000 বছৰৰ পাছত আমি ৰাজ্য লৈ আছোঁ। কাৰ পৰা? পৰমাত্মা পিতাৰ পৰা। ৰাম শব্দটি ক'লে মনুষ্য বিবুদ্ধিত পৰে, সেয়েহে বেহতৰ পিতা বুলি কোৱাটো ঠিক। পিতা শব্দটি অতি মিঠা। পিতাইহে উত্তৰাধিকাৰৰ বিষয়ে সোঁৱৰাই দিয়ে। একমাত্ৰ পিতাৰ বাহিৰে বাকী সকলো পাহৰি যাব লাগে। আমি আত্মাসকলে পিতাৰ পৰা উত্তৰাধিকাৰ লৈ আছোঁ। পিতা আহি তোমালোকক আত্মা অভিমানী কৰি তোলে। আমি আত্মা। আত্মা কিমান ক্ষুদ্ৰ সূক্ষ্ম হয়, সেই আত্মাত 84 জন্মৰ ভূমিকা নিহিত হৈ আছে। এইটো মোটা বুদ্ধিৰ অৰ্থাৎ স্থূল বুদ্ধিৰ মনুষ্যই নাজানে, বুজাবও নোৱাৰে। বাবাৰ পৰা উত্তৰাধিকাৰ লৈ আছোঁ কিমান সহজ, কিন্তু মায়াই পাহৰাই দিয়ে। সেয়েহে সন্তানসকলে পৰিশ্ৰম কৰিবলগীয়া হয়। ইয়াত কোনো অস্ত্ৰ বাৰুদৰ কথা নাই, কোনো ব্যায়াম আদিও শিকিব নালাগে, কোনো শাস্ত্ৰ আদিও পঢ়িব নালাগে। কেৱল বাবাক স্মৰণ কৰিব লাগে, পিতাই যি শুনায় সেয়া ধাৰণ কৰিব লাগে। আমি আমাৰ ৰাজ্য ভাগ্য লৈ আছোঁ। যেনেকৈ নাটকত ভাৱৰীয়াই
ভূমিকা পালন কৰি পুনৰ কাপোৰ সলনি কৰি নিজৰ ঘৰলৈ যায়। তেনেকৈ তোমালোকৰ বুদ্ধিটো আছে যে এতিয়া নাটক পূৰা হ'বৰ হ'ল, এতিয়া অশৰীৰী হৈ ঘৰলৈ যাব লাগে। আমি প্ৰত্যেক 5000 বছৰৰ পাছত ভূমিকা পালন কৰোঁ, আধা কল্প ৰাজত্ব কৰোঁ, আধা কল্প গোলাম হৈ যাওঁ। সন্তানসকলক কোনো বেছি কষ্ট নিদিয়ে, বুদ্ধিত কেৱল স্মৃতি থাকিব লাগে। পুৰুষাৰ্থ কৰি যিমান সম্ভৱ এইটো পাহৰিব নালাগে। এতিয়া নাটক পূৰা হয়, বাকী অলপ সময় আছে, আমি যাব লাগে। এনেকৈ নিজৰ সৈতে কথা পাতি পাতি তোমালোক পাৱন হৈ উভতি গুচি যাবা। প্ৰতিগৰাকী সন্তানে জানিব পাৰে যে মই বাবাক কিমান স্মৰণ কৰোঁ। লাগিলে কোনোবাই খতিয়ান লিখক বা নিলিখক, কিন্তু বুদ্ধিটো থাকে নহয় জানো। গতিকে গোটেই দিনটোত মই কি কি কৰিলোঁ? যেনেকৈ বেপাৰী লোকসকলে ৰাতি নিজৰ হিচাপ নিকাচ উলিয়ায়, এয়াও বেপাৰ হয়। ৰাতি শোৱাৰ সময়ত পৰীক্ষা কৰে, গোটেই দিনটোত পিতাক কিমান স্মৰণ কৰিলোঁ, কিমানক পিতাৰ পৰিচয় দিলোঁ। যিসকল বুদ্ধিমান হয় তেওঁলোকৰ বেপাৰ ভাল চলে, বুদ্ধিহীন হ'লে তেতিয়া বেপাৰো তেনেকুৱাই চলিব। এয়াতো নিজৰ উপাৰ্জন কৰিব লাগে। পিতাই কেৱল কয় মোক স্মৰণ কৰা, চক্ৰক স্মৰণ কৰা, তেতিয়া চক্ৰৱৰ্তী ৰজা হ'বা। ইয়াত অতি বেছি আশা ৰাখিব নালাগে। গাঁৱত থকাসকলৰ আশা কম হয়, চহকীসকলৰ বহুত। তেওঁলোক নিজৰ গৰীব অৱস্থাতে আনন্দিত হৈ থাকে, শুকান ৰুটি খোৱাৰ অভ্যাস হৈ যায়। চহকীসকলৰ ইচ্ছা বহুত থাকে, মা পিতাককে অশান্ত কৰি দিয়ে, বাবা অনুভৱী হয়, গৰীবসকলৰ প্ৰতি দয়াও উপজে। গৰীবসকলে দেখিব ইমান ডাঙৰ ব্যক্তিয়ে জ্ঞান শুনে, তেন্তে আমিও শুনিম। চিত্ৰটো বাবাই বহুত তৈয়াৰ কৰাইছে। কোনোবাই কয় মোক সেৱা লাগে, বাবাই কয় প্ৰথমে তুমি বুদ্ধিমান হোৱা, তাৰ পাছত সেৱাত যোৱা, কিয়নো আজিকালি ভক্তিৰো জোৰ আছে। এফালে বুজোৱা, অন্যফালে গুৰুসকলৰ পাকচক্ৰত পৰে, তেওঁলোকে ভীতিগ্ৰস্ত কৰি দিয়ে। তুমি যদি ভক্তি নকৰা, তেন্তে তুমি ফল কেনেকৈ পাবা? ভক্তিৰ দ্বাৰাই ভগৱানক পোৱা যায়। যেতিয়ালৈকে এই জ্ঞানত দৃঢ় হৈ যায়, পূৰা নিশ্চয় হৈ যায় যে আমি ভগৱানক প্ৰাপ্ত কৰিলোঁ, তেওঁ আমাক কয় যে মোক স্মৰণ কৰা, তেতিয়া বিকৰ্ম বিনাশ হ'ব। যেতিয়া এইটো দৃঢ় নিশ্চয় স্থায়ী হৈ যাব, তেতিয়াহে কাৰোবাৰ সন্মুখীন হ'ব পাৰিব। তোমালোকৰ লগতেই বিৰোধিতা হয়, তোমালোকে এটা কথা কোৱা, তেওঁলোকে আন এটা কথা কয়। জগতত বহুত মত পন্থ আছে, য'ত মনুষ্য গৈ কিবা নহয় কিবা শুনি আহে, গীতাৰো ভিন্ন ভিন্ন অৰ্থ শুনায়, গতিকে মনুষ্য ফান্দত পৰি যায়। সন্ন্যাসীসকলে কেতিয়াও গৃহস্থীসকলক নকয় যে বিকাৰত নাযাবা। যদি তেওঁলোকে কয়ো যে নিৰ্বিকাৰী হোৱা, তেন্তে কি হ'ব? লক্ষ্য উদ্দেশ্যটো একো নাই। ওলোটা ৰাস্তা দেখুওৱা লোক জগতত বহুত আছে, সঁচা ৰাস্তা দেখুওৱা লোক কম। তেওঁলোকৰ ওপৰতো মায়াৰ বহুত প্ৰহাৰ হয়। অন্তৰে ক'ব যে পবিত্ৰ হওঁ, কিন্তু মায়াই বুদ্ধিক ঘূৰাই থাকিব, বহুত বেয়া খেয়াল আনি থাকিব। মায়াৰ যুদ্ধ বহুত, আগুৱাই গৈ থাকোঁতে ধুমুহা বহুত আহে। যদি কোনোবাটো বিকাৰৰ ভূত ভিতৰত থাকে,
তেন্তে অন্তৰ দহি থাকিব। কাৰোবাক কব ক্ৰোধ দান দিয়া, আৰু নিজে ক্ৰোধ কৰি থাকিলে তেতিয়া তেওঁ কব তুমি নিজেই ক্ৰোধ কৰি থাকা, আকৌ আমাক কেনেকৈ কোৱা। গতিকে ক্ৰোধ হৈ এৰিবই লাগে। ক্ৰোধ লুকুৱাইতো কৰা নহয়, ক্ৰোধত স্বৰ উচ্চ হয়, পৰস্পৰ কাজিয়া কৰে, ইজনে সিজনক গালি দিয়ে। বাবাই দেখিবলৈ পায় ক্ৰোধৰ ভূত আঁতৰিয়েই নাযায়। কিছুমানে ইয়াত বাবাৰ সন্মুখত থকা সত্ত্বেও ক্ৰোধ কৰে, বহুতৰে ক্ৰোধৰ ভূত আহি যায়। এইটো বহুত বেয়া, অশান্ত কৰে। বাবাইতো তথাপিও মৰমেৰে বুজায়, যদি নাম বদনাম কৰে তেন্তে পদো ভ্ৰষ্ট কৰি দিব। এইটোতো বুজাব লাগে যে তুমি পাঁচ বিঘাৰ বাবাক দান দিছা, তেন্তে পুনৰ উভতাই কিয় লোৱা? যদি পুনৰ ক্ৰোধ কৰা তেন্তে গ্ৰহণ আঁতৰি নাযাব, সেয়া আকৌ বৃদ্ধি হৈ গৈ থাকে। পিতাৰ আশীৰ্বাদৰ সলনি অভিশাপ পাই যায়, কিয়নো পিতাৰ লগত ধৰ্ম ৰজাও আছে। এয়াও নাটকত নিৰ্ধাৰিত হৈ আছে। ক্ৰোধ কৰা এয়াও পাপ হয়। যাৰ পাঁচ বিকাৰ আছে তেওঁক পাপ আত্মা বুলি কোৱা হয়। সত্যযুগত সকলো পুণ্য আত্মা, তাত কোনেও পাপ নকৰে। এতিয়া জন্ম জন্মান্তৰ পাপৰ বোজা শিৰত বহুত আছে। প্ৰথমে যোগবলেৰে খণ্ডন কৰিব লাগে। মায়া বৰ বেয়া, লোভ বহুতৰে আছে। কাপোৰৰ, জোতাৰ, মূল্যহীন কথাৰ লোভ থাকে, গতিকে মিছা কথা কৈ থাকে। এই সকলোবোৰ লোভৰ লক্ষণ। ইয়াতো সকলো পোৱা যায়। বাহিৰতো ঘৰে ঘৰে সংঘাত হৈ থাকে। সংগ বৰ বেয়া, স্বামী ব্ৰাহ্মণ, আকৌ স্ত্ৰী শূদ্ৰ, স্ত্ৰী ব্ৰাহ্মণী, আকৌ স্বামী শূদ্ৰ। ঘৰতেই হংস আৰু বগলী, বহুত সংঘাত হৈ থাকে। নিজকে শান্ত কৰি ৰাখিবলৈ যুক্তি ৰচিবলগীয়া হয়। ঘৰ সংসাৰ এৰিবলৈও পিতাই অনুমতি নিদিয়ে। এনেকুৱা বহুত আশ্ৰম আছে য'ত সন্তান সন্ততি সহিত গৈ থাকে। সংঘাতটো সকলো ঠাইতে হৈছেগে। শান্তি কতোৱেই নাই। সঁচা শান্তি, সুখ, পবিত্ৰতা একৈশ জন্মৰ কাৰণে তোমালোক সন্তানসকলে এতিয়া প্ৰাপ্ত কৰি আছা। এনেকুৱা মত আৰু কোনেও দিব নোৱাৰে। বাবাই কয়, মই কিমান দূৰৈৰ দেশৰ পৰা আহোঁ সেৱা কৰিবলৈ, তোমালোকেও সেৱা কৰিব লাগে। প্ৰদৰ্শনী মেলাত বহুতে বুজিব নোৱাৰে। যদিও বা ৰাজ্যপালে উদঘাটন কৰে, কিন্তু এইটো জানো বুদ্ধিত উদয় হয় যে এওঁলোকক ব্ৰহ্মাৰ দ্বাৰা পৰমাত্মাই পঢ়ায়, যাৰ দ্বাৰা বিশ্বৰ উত্তৰাধিকাৰ প্ৰাপ্ত হয়। কেৱল ভাল বুলি কয়। মাতাসকলে ভাল কৰ্তব্য কৰি আছে, শ্ৰেষ্ঠাচাৰী কৰি গঢ়ি আছে। যদিও বা এনেকৈও লিখে যে মই মানি লওঁ যে গীতা ভগৱানে শুনালে, লিখি দিলে, কিন্তু বুদ্ধিত জানো ধাৰণ হয়, নতুবা বুজিবৰ কাৰণে পুৰুষাৰ্থ জানো কৰে। তোমালোকৰ বুদ্ধিত আছে যে শিৱ বাবাই ব্ৰহ্মাৰ দ্বাৰা কয় যে মোক স্মৰণ কৰা, তেতিয়া তোমালোক এনেকুৱা লক্ষ্মী নাৰায়ণ হ'বাগৈ। এইটো বাৰ্তা সকলোকে দিব লাগে। তোমালোক পয়গম্বৰৰ সন্তান, বাকী যিসকল আহে তেওঁলোক হৈছে ধৰ্ম প্ৰতিষ্ঠাপক। তোমালোকে সকলোকে এইটো বাৰ্তা দিয়া যে বাবাই স্বৰ্গ নতুন সৃষ্টিৰ স্থাপনা কৰি আছে। বাবাই কয়, যদি তোমালোকে মোক স্মৰণ কৰা আৰু পবিত্ৰ হৈ থাকা, তেন্তে তোমালোকো স্বৰ্গৰ মালিক হৈ যাবা।
বাৰে বাৰে এইটো চিন্তন চলিব লাগে। অৱস্থা অপৈণত হোৱাৰ কাৰণে পেচাগত কাম কাজলৈ গ'লে তেতিয়া সকলোবোৰ পাহৰি যায়। আকৌ যি মহাবাক্য শুনে সেয়াও ব্যৰ্থত নাযায়। এটি এটি ৰত্ন কম নহয়, এটি ৰত্নয়ো স্বৰ্গৰ মালিক কৰি তুলিব পাৰে। গায়নো কৰে, ভাৰত আমাৰ বহুত উচ্চ দেশ। তোমালোকে জানা আমাৰ ভাৰত যি স্বৰ্গ আছিল সেই ভাৰত এতিয়া নৰক হৈ গৈছে। এতিয়া পুনৰ বাবাই কয় মামিকম স্মৰণ কৰা, তেতিয়া বিকৰ্ম বিনাশ হ'ব। প্ৰজাটো অনেক হৈ গৈ থাকে, বৃদ্ধিও হৈ থাকে, সেৱা কেন্দ্ৰ মুকলি কৰিয়েই থাকে। বিদ্যায়ো কয় গাঁৱত গৈ সেৱা কৰা। এনেকুৱা বহুত গাঁও আছে য'ত সকলোৱে মিলি ক্লাছ কৰে, আকৌ বাবালৈ পত্ৰ লিখে। তোমালোক সন্তানসকলৰ কাম হৈছে ব্ৰাহ্মণ ধৰ্মৰ পৰিসৰ বৃদ্ধি কৰা, যাতে সকলো মনুষ্য দেৱতা হৈ যায়। ইয়াৰ যিসকল হ'ব তেওঁলোক অন্য সৎসংগসমূহৰ ভাণ্ডত নপৰিব। ইয়াত মুখ্য কথা হৈছে পবিত্ৰতাৰ। ইয়াৰ ওপৰতেই পিতা সন্তানৰ, স্ত্ৰী পুৰুষৰ, পুৰুষ স্ত্ৰীৰ শত্ৰু হৈ পৰে। চৰকাৰেও কয় এওঁলোকে কি কৰে, এইবোৰ কিয় হয়, কিন্তু ধৰ্মৰ ক্ষেত্ৰতো হস্তক্ষেপ কৰিব নোৱাৰে। স্বৰাজ্যটো স্থাপন কৰিয়েই ল'ব। প্ৰথমে যি যুদ্ধ লাগিছিল তাৰ লগত ইয়াৰ ৰাতি দিনৰ পাৰ্থক্য আছে। এই বোমা আদি আগতে নাছিল। তোমালোকে জানা যে আমাৰ ৰাজ্যত যুদ্ধৰ নাম চিহ্ন নাথাকিব। সত্যযুগ প্ৰেতা সুখ, দাপৰ কলিযুগ দুখ, নতুন সৃষ্টি আৰু পুৰণি সৃষ্টি। সৃষ্টি এখনি, কেৱল নতুন আৰু পুৰণি হয়। এতিয়া পুৰণি সৃষ্টি বিনাশ হৈ নতুন হ'ব। এই পুৰণি সৃষ্টি এতিয়া কোনো কামৰ হৈ থকা নাই, পুনৰ নতুন সৃষ্টি লাগে। দিল্লীত কিমানবাৰ নতুন মহল নিৰ্মাণ হৈছে চাগে। যিসকল আহে তেওঁলোকে ভাঙি ছিঙি আকৌ নিজৰ নতুনকৈ নিৰ্মাণ কৰে স্মাৰকৰ কাৰণে। যেতিয়া ডাঙৰ যুদ্ধ লাগিব তেতিয়া এই সকলোবোৰ ভাঙি ছিঙি যাব। পুনৰ নতুন সৃষ্টিত নতুন মহল সাজিব। আকৌ যিয়ে যিমান পঢ়িব সিমান উচ্চ পদ পাব। কোনোবাই ভালকৈ পঢ়ে, কোনোবাই কম, এয়াতো চলিয়েই থাকে। তোমালোক সন্তানসকলে এইটো দৃঢ়ভাৱে স্মৃতি ৰাখা যে আমি এতিয়া 84 জন্ম পূৰা কৰিলোঁ। এতিয়া আমি ঘৰলৈ যাব লাগে। এই পুৰণা শৰীৰ এৰি আমি নিজৰ ঘৰলৈ যাম। এনেকৈ অৱস্থা পৰিণত হৈ গ'লে তেন্তে আৰু কি লাগে? এনেকুৱা অৱস্থাত কোনোবাই শৰীৰো যদি ত্যাগ কৰে তেন্তে বহুত উচ্চ কুলত জন্ম ল'বগৈ। ভাল বাৰু, অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাপ দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য সাৰ। 1. নিজৰ উপাৰ্জন জমা কৰিবৰ কাৰণে পিতা আৰু চক্ৰক স্মৰণ কৰি থাকিব লাগে। মায়াৰ পাক চক্ৰত কেতিয়াও আহিব নালাগে। অতি বেছি আশা ৰাখিব নালাগে। 2. মনুষ্যক দেৱতা কৰি তুলিবৰ কাৰণে নিজৰ ব্ৰাহ্মণ ধৰ্মৰ পৰিসৰ বৃদ্ধি কৰিব লাগে। গাঁৱে গাঁৱে গৈ সেৱা কৰিব লাগে। বৰদান, বাৰে বাৰে পৰাজিত হোৱাৰ সলনি উৎসৰ্গিত হৈ যাওঁতা মাষ্টৰ সৰ্বশক্তিমান বিজয়ী হোৱা।
নিজক সদায় বিজয়ী রত্ন বুলি বুজি প্রতিটো সংকল্প আর কর্ম করা, তেতিয়া কেতিয়াও পরাজয় হব নোৱাৰে। মাষ্টৰ সর্বশক্তিমান কেতিয়াও পরাজিত হব নোৱাৰে। যদি বারে বারে পরাজয় হয় তেন্তে ধর্ম রজার মার খাব লাগিব। আর পরাজয় বরণ করা সকলে ভবিষ্যতে মালা গঢ়িব লাগিব। দাপৰৰ পৰা অনেক মূর্তিক মালা পিন্ধাব লাগিব। সেয়েহে পরাজিত হওয়ার সলনি উৎসর্গিত হৈ যোৱা, নিজের সম্পূর্ণ স্বরূপক ধারণ করার প্রতিজ্ঞা করা, তেতিয়া বিজয়ী হৈ যাবা। স্লোগান। কেতিয়াবা শব্দটিয়ে দুর্বলতাক সিদ্ধ করে, সেয়েহে কেতিয়াবা করিম নহয়, এতিয়া করিব লাগে। ওম শান্তি।